মিজোরাম মিয়ানমার সীমান্তত বার্মিজ সেনার আকাশ মার্গেরে আক্রমণ মিয়ানমার সরকার বিরোধী প্রতিবাদকারী আর সেনার সংঘর্ষত আহত বহুজন মিয়ানমারের মিজোরামত প্রবেশ 5 সহস্রাধিক লোক গুৱাহাটীত প্ৰবঞ্চনাৰ বলি ৰাছিয়ান নাগৰিক ডিব্ৰুগড়ৰ আশিষ শৰ্মাৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ ৰাছিয়াৰ আলেকজেণ্ডাৰৰ আশিষ আলেকজেণ্ডাৰৰ সোধপোছ দিছপুৰ আৰক্ষীৰ মহানবীত লাভ জেহাদৰ বলি হৈছিল চুঙাজানৰ অঞ্জদৰ্জী মূল অভিযুক্ত মনিৰ খানক 3 দিনে গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী পূৰ্বাছা এপাৰ্টমেণ্টৰ 15 দিনৰ চিচিটিভি ফুটেজতো নাপালে একো ক্লু লোকসভা নিৰ্বাচনত প্ৰাক্ষণত যুযুধান শাসক বিৰোধী কংগ্ৰেছ শাসনলৈ আহিলে বহু বিজেপি নেতাক জেললৈ প্ৰেৰণৰ হুংকাৰ ভূপেন বৰাৰ নন চিৰিয়াছ পলিটিচিয়ান আখ্যা দি ভূপেন বৰাক কটাক্ষ মন্ত্ৰী পিছুছত পোহৰৰ উৎসৱ দীপাৱলীয়ে দেশৰ ৰাজধানীলৈ নমাই আনিছে অমানিশা দীপাৱলীৰ আতচবাজিৰ পিছতে পুনৰ দিল্লীত ভয়ংকৰ ৰূপত প্ৰদূষণ সৰ্বোচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাক ফেনিচালি কৰি অবাধ হাৰত আতচবাজি